নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ ওচৰলৈ আপোনালোকে বিচাৰি থকা কালেকশ্যন যিখিনি ব্ৰাইড হিচাপে পিন্ধিব বিচাৰি আছিলে আৰু লগতে বিয়াত পিন্ধিব পৰা তেনেকুৱা টাইপৰ কালেকশ্যন যিখিনি আপোনালোকে আজি কোৱালিটি লগতে বিৰাট ধুনীয়া কালেকশ্যন এটা ৰিজনেবল প্ৰাইজত পাইছে আৰু জানি একেবাৰে ৰিজনেবল প্ৰাইজত মই বস্তুসমূহ দি থাকোঁ। যিসকলে মোৰ ৰেগুলাৰ ভিউৱাৰ হয় তেওঁলোকে নিশ্চয় গম পায় যে মই একদম সদায় নতুন নতুন কালেকশ্যন লৈ আহোঁ আৰু ৰিজনেবল প্ৰাইজতেও। আৰু আজিৰ ভিডিঅ'ত মই তিনিগৰাকী নাম ল'ব বিচাৰিছোঁ যিসকলে সদায় কমেণ্ট কৰি থাকে। তাৰ লগতে আজিৰ ভিডিঅ'টোত মই আপোনালোকক এটা ছাৰপ্ৰাইজ গিফ্ট দিম যিসকলে কমেণ্ট কৰে। ভিডিঅ'টোৰ মাজতে কোনে সেই ছাৰপ্ৰাইজ গিফ্টটো পাইছে জনাই দিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু লগতে যদি মোৰ ভিডিঅ'টো নতুনকৈ চাইছে ভাল লাগিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব, কাৰণ আপোনালোকৰ এটা ছাবস্ক্ৰাইবৰ কাৰণে মোৰ অতি সোনকালে মোৰ ইউটিউব ফেমিলিটো 10,000 হ'ব গৈ আছে। তিনিগৰাকীৰ নামটো ল'ব বিচাৰিছোঁ। প্ৰথমগৰাকী হৈছে ৰূপা বৰুৱা, ছেকেণ্ডগৰাকী হৈছে লিজা ডেকা, থাৰ্ডগৰাকী হৈছে মন্দিৰা খামন। থেংক ইউ ছ' মাছ সকলোকে ইমান ধুনীয়াকৈ মোৰ ভিডিঅ'ত কমেণ্টবোৰ কৰি থকাৰ কাৰণে। আৰু যিগৰাকীয়ে গিফ্টটো পাইছে তেখেতৰ নামটো ল'ম। কালেকশ্যনসমূহ দেখুওৱাৰ আগতে মই অকণমান সময় আপোনালোকৰ পৰা ল'ব বিচাৰিছোঁ এগৰাকী ব্যক্তিৰ কাৰণে, কাৰণ মই হোৱাটছআপ বা গুগল পে' ট্ৰাই কৰি নাপাই কিনে মই ভিডিঅ'ৰ জৰিয়তে ক'ব বিচাৰিছোঁ যদি তেখেতে মোৰ ভিডিঅ' চাই আছে, কাৰণ ভিডিঅ' নিশ্চয় চাব, কাৰণ তেখেতে কালি কমেণ্ট কৰিছে। এতিয়া কথাটো হৈছে 25 তাৰিখ উৎপল তালুকদাৰৰ নামত এটা পে'মেণ্ট সোমাইছিলে। হোৱাটছআপত বহুত মেছেজ আহে, মই সেই মেছেজক কোনে কৰিলে পে'মেণ্টটো কিহৰ বস্তুৰ কাৰণে গম নাপায়। মই গুগল পে'ত মেছেজ কৰিলোঁ যে আপুনি কি বস্তুৰ কাৰণে পে'মেণ্ট কৰিছে কালি মোক মেছেজ কৰক। যিহেতু তেখেতৰ মেছেজটো নাপালোঁ, লগতে ঠিক আছে বাৰু তেখেতেও হয়তো গম নাপালে গুগল পে'ত। মই নেক্সট ডে 26 তাৰিখে হোৱাটছআপত ষ্টেটাছ লগালোঁ উৎপল তালুকদাৰৰ নামত কাৰ পে'মেণ্ট হৈছে মোক কালি মেছেজ কৰক। সেইদিনাখনো মেছেজ নাপালোঁ মই। তাৰপিছত ভাবিলোঁ যে যোনে হওক এদিন হ'লে মোক মেছেজ কৰিব আৰু, কিন্তু আপোনাৰ মেছেজটো মই নাপালোঁ। সেইকাৰণে তথাপিও কাইলৈ মই আপোনাৰ কমেণ্ট এটা পালোঁ যে মই 25 তাৰিখে পে'মেণ্ট কৰিছিলোঁ গুগল পে'ত, কিন্তু আপোনাৰ পৰা কোনো ধৰণৰ ৰিপ্লাই নাপালোঁ। মই আপোনাক বিচাৰি আছিলোঁ। যি হওক আপুনি যে ইউটিউবত হ'লেও কমেণ্ট কৰিবৰ কাৰণে অকণমান সময় উলিয়াইছে, আপোনাক ধন্যবাদ জনাইছোঁ। মই বিচাৰি আছিলোঁ, আপোনাক পালোঁ। আপুনি মোক এতিয়াও হোৱাটছআপত এটা মেছেজ কৰক উৎপল তালুকদাৰৰ নামত ময়ে পে'মেণ্ট কৰিছিলোঁ বুলি। আপুনি মোক কাইণ্ডলি অকণমান সময় উলিয়াই হোৱাটছআপত এটা মেছেজ কৰক, তেতিয়াহ'লে মই আপোনাক বিচাৰি পাম। যিহেতু মই পইচাটো লৈ মই বিজনেছ এটা কৰিছোঁ, সকলোৰে পৰা মই বিশ্বাসটো ল'ব লাগিব। আপোনাৰ পৰাতো পে'মেণ্টটো লৈ মই মনে মনে থকা নহয়, মই আপোনাক বিচাৰি পোৱা নাই। এতিয়াও যদি যিসকলে মোৰ ষ্টেটাছ পাইছে হোৱাটছআপ চাই তেওঁলোকে গম পাব। মই যোৱাকালিও ষ্টেটাছ লগাই থৈছোঁ, এতিয়ালৈ 24 ঘণ্টা হ'ব ষ্টেটাছ লাগি আছে। তেখেতক মই বিচাৰিছোঁ, তেওঁৰ পৰা এতিয়ালৈ কোনো ধৰণৰ ৰিপ্লাই পোৱা নাই। যদি আপুনি মোক ভিডিঅ' চাই আছে কালি মোক এটা মেছেজ কৰক উৎপল তালুকদাৰৰ নামত ময়ে মেছেজ কৰিছোঁ। যোৱাকালি ৰীতা তালুকদাৰৰ নামত কমেণ্টটো আহিছিলে, আপুনি কাইণ্ডলি মোক হোৱাটছআপত মেছেজটো কৰিব। কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ আৰু আজি প্ৰথমে এটা ধামাকা কালেকশ্যন দেখুৱাব ওলাইছোঁ। যিহেতু ব্ৰাইডেল কালেকশ্যন বিচাৰি আছিলে, প্ৰথমে এই ধুনীয়া কালেকশ্যনটো দেখুৱাব ওলাইছোঁ। মাল্টি কালাৰৰ এটা বিগ চাইজৰ এইটো চাওক, ডিজাইনটো ডুগডুগি ডিজাইনত আছে, মাল্টি কালাৰত আছে আৰু কপাৰ বেষ্টৰ হ'ব এইটো। বেক চাইড চাওক বহুত ধুনীয়া আৰু একদম ধামাকা অফাৰত পাই যায়। প্ৰথমেই দেখুৱাইছোঁ সেইকাৰণে ধুনীয়া বলমণি টাৰ্চেলত থাকিব আৰু গুঠনিটো চাওক কিমান বেছি ধুনীয়া এটা গুঠনিত, মাল্টি কালাৰৰ গুঠনিত আছে, খুবেই ধুনীয়া আৰু বিগ চাইজৰ। এইটো চাওক কিমান ডাঙৰ এটা হয় আৰু ইয়েৰিংছযোৰ থাকিব এইযোৰ, ইয়েৰিংছ থাকিব এইযোৰ, খুব ধুনীয়া মাল্টি কালাৰত আছে। সকলো ড্ৰেছৰ লগত ধুনীয়াকৈ মেচিং হৈ যাব। মই পিন্ধি দেখুৱাম, বহুতেই ধুনীয়া কালেকশ্যন, ইমান বেছি ধুনীয়া এটা কালেকশ্যন আহিছে। আপোনালোকে একদম ৰিজনেবল প্ৰাইজত পাইছে। বেক চাইডটো এবাৰ চাই লওক। ইয়াৰ প্ৰাইচটো মই কৈ আছোঁ, পিন্ধি দেখুৱাই আছোঁ। এই চাওক মই পিন্ধি কিনে দেখুৱাইছোঁ। কোনোবা ব্ৰাইডে যদি পিন্ধিব বিচাৰিছে বহুতেই বেছি ধুনীয়া লাগিব। লংটো চাওক এইখিনিলৈ আহিব। যদি আপোনালোকে আৰু লংকৈ পিন্ধিব বিচাৰে পিছফালে এডজাষ্ট কৰাৰ সুবিধা আছে, লংকৈ পিন্ধিব পাৰিব। খুব ধুনীয়া কালেকশ্যন। প্ৰাইচ আহিব মাত্ৰ 800 টকা, একদম অফাৰ প্ৰাইচ, ডিছকাউণ্ট প্ৰাইজত পাই আছে। হেভি কালেকশ্যন এটা, অনলি 800 ৰুপিজ, 800 অল আছাম শ্বিপিং ফ্ৰী। খুব ধুনীয়া। স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব। বিগ চাইজৰ এটা হেভি কালেকশ্যন পাই আছে অনলি 800 ৰুপিজত। নেক্সট আৰু এটা লিপ ডিজাইন ছেট দেখুৱাইছোঁ চিম্পলত, যিসকলে চিম্পল ভাল পায়। ইয়েৰিংছৰ এনেকৈ তিনিখিলা পাতৰ তলত লিপ
পাটৰ ডিজাইনটোৱে থাকিব পিছফালে এডজাষ্ট কৰি পিন্ধিব পাৰিব নেভি ব্লু কালাৰত আছে দুফালে দুটা পোৱালমণি থাকিব খুব ধুনীয়া সিম্পলত যদি ভাল লাগে স্ক্ৰিনশ্বট লৈ ল'ব এডজাষ্ট কৰি পিন্ধিব পাৰিব প্ৰাইস আহিব অনলি 380 rupees প্ৰাইস আহিব অনলি 380 rupees খুব ধুনীয়া পোৱালমণি টাৰ্চেলত এনেকৈ থাকিব বহুত ধুনীয়া স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰি ইয়াৰ কালাৰ অপশ্যন ৰেড কালাৰ পাব আৰু মাল্টি কালাৰ মই ব্লুটো পিন্ধি দেখুৱাইছোঁ এইটো যদি আপোনালোকৰ এইটো ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইসটো আহিব অনলি 350 rupees স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 350 rupees নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ বহুত মৰম লগা আৰু গোটেইবোৰ নিউলি অহা কালেকশ্যন হয় বিৰাট ধুনীয়া এটা ডিজাইন চাওক পলমনি টাৰ্চেলত থাকিব টাৰ্চেলডালো চাই লওক বহুত বেছি ধুনীয়া ইয়াৰিংছো থাকিব এইযোৰ এয়া চাওক প্ৰাইচটো একদম ৰিজনেবল প্ৰাইচত পাই আছে খুব হেভি কালেকশ্যন ব্ৰাইডে পিন্ধিব পাৰিব খুব হেভি কালেকশ্যন প্ৰাইচটো আহিব অনলি 580 rupees অনলি 580 rupees স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব শ্বিপিং ফ্ৰী থাকিব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ এইটো চাওক এটা বেলেগ ধৰণৰ ঢোল হয় গোটা হয় ঢোলটো নাচনীও পিন্ধিব পাৰিব বলমণিটো অকণমান নতুন ষ্টাইলত বনাইছে বলমণিটো ওপৰত দি দিছে এইবাৰ আৰু ইয়াৰিংছো যে খুব বেছি মৰম লগা হেংগিঙত আৰু বিগ চাইজত ঢোলটো আছে এয়া চাওক বিগ চাইজৰ ঢোলটো আছে খুবেই বেছি মৰম লগা ভাল লাগে যদি আপোনালোকৰ স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচটো আহিব 580 rupees একদম কমত পাই আছে আৰু একদম ৰিজনেবল প্ৰাইচ প্ৰিমিয়াম কোৱালিটিৰ এটা কালেকশ্যন অনলি 580 rupees অনলি 580 rupeesত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলি 580 rupees এই চাওক মই পিন্ধি দেখুৱাইছোঁ পিন্ধোতে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে আৰু এডজাষ্ট কৰাৰ সুবিধাই আছে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব খুব ধুনীয়া কালেকশ্যন নেক্সট আৰু এটা কালেকশ্যন দেখুৱাম জাষ্ট ৱাও কালেকশ্যন ব্ৰাইড হিচাপে যদি পিন্ধিব বিচাৰিছে আপোনালোকে পিন্ধিব পাৰিব ধুনীয়া লুকা পাৰা ডিজাইনত আছে আৰু গ্ৰীণ কালাৰৰ বিটছত থাকিব জাষ্ট যদি আপোনালোকৰ এই কালেকশ্যনটো ভাল লাগিছে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচটো আহিব অনলি 720 rupees মাত্ৰ 720 টকাত বিৰাটেই ধুনীয়া এটা কালেকশ্যন একদম হেভি কালেকশ্যন এটা পাই আছে চাওক খুব ধুনীয়া ব্ৰাইড হিচাপে পিন্ধিলে যে বহুত বেছি ধুনীয়া লাগিব নৰ্মেলিও আপোনালোকে এনে পিন্ধিব পাৰিব যিহেতু বহুত ধুনীয়া লাগে সকলো কাপোৰৰ লগত মেচিং হৈ যাব স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 720 rupees আৰু এটা কালেকশ্যন দেখো এইটো আহিব জাপি ডিজাইনত ডিজাইনটো চাই লওক খুব ধুনীয়া এনেকৈ বিগ সাইজৰ জাপিটো থাকিব তাৰ লগত আকৌ দুটা কাখত জাপি থাকিব নেক্সট আৰু এটা কালেকশ্যন চাওক খুব ধুনীয়া তিনিটা জাপি থাকিব এইটো বিগ সাইজৰ জাপি কাখত আকৌ দুটা জাপি থাকিব আৰু গুঠনিটো চাওক এটা বেলেগ ধৰণৰ ডিজাইন কৰিছে দুটা এনেকৈ গুঠনিটো থাকিব ওপৰত প্লেন টাৰ্চেলত সৰু সৰু গোল্ডেন মণি থাকিব মই পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগে আপোনালোকে চাই জনাব এই চাওক মই পিন্ধি দেখুৱাইছোঁ খুব মৰম লগা এটা কালেকশ্যন আপোনালোকৰ ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 600 rupees প্ৰাইচ আহিব অনলি 600 rupees স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব কপাৰ বেছ গ'ল্ড পলিচৰ দুডাল কপাৰলি ষ্টনৰ খুব ধুনীয়া ষ্টনৰ কপালি হয় এয়া ওচৰৰ পৰা দেখুৱাইছোঁ পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব জোনবিৰি ডিজাইনত আছে ভাল লাগিলে স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচটো আহিব অনলি 350 rupees মাত্ৰ 950 টকাত ষ্টনৰ কপাৰ বেছ গ'ল্ড পলিচৰ কালেকশ্যন হয় এইটো ভাল লাগিলে এইটো স্ক্ৰিনশ্বট লৈ ল'ব আৰু এটা ডিজাইন আছে সেম প্ৰাইচ 250 হ'ব এইটো এটা ডিজাইন আছে খুব ধুনীয়া অনলি 350 rupees স্ক্ৰিনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব এটা মোষ্ট ডিমান্ডিং কালেকশ্যন যেটো হৈছে পখিলা ডিজাইনটো বৰ্তমান বহুতে বিচাৰি থকা এটা কালেকশ্যন এইটো মাল্টি কালাৰত আহিছে এইটো মাল্টি কালাৰটো যদি আপোনালোকৰ ভাল লাগে মই কাপোৰৰ লগত মেচিং কৰি কিনে পিন্ধি দেখুৱাইছোঁ এইটো ৰেড ব্লু ব্লেক তিনিটা কালাৰ অপশ্যন আছে আপোনালোকে যেটো ভাল লাগে জনাই দিব এইটো মাল্টি কালাৰ দেখাইছোঁ এইটো মাল্টি কালাৰটো ভাল লাগিলে মাল্টি কালাৰটো স্ক্ৰিনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 380 rupees প্ৰাইচ আহিব অনলি 380 rupees স্ক্ৰিনশ্বট লৈ ল'ব ল'ব বিচাৰিছোঁ ছাৰপ্ৰাইজ গিফ্টটো কোনে পালে ছাৰপ্ৰাইজ গিফ্টটো পাইছে অঞ্জলিকা কুলি থেংক ইউ সো মাচ সদায় মোৰ ভিডিঅ'ত ইমান ধুনীয়াকৈ কমেণ্ট কৰে সদায় ৰিভিউবোৰ দিয়ে বহুত বেছি ধন্যবাদ অঞ্জলিকা কুলি তুমি মোক হোৱাটছআপত মেছেজ কৰিবা তোমালৈ এটা সৰুকৈ উপহাৰ দিবলৈ চেষ্টা কৰিম আপোনালোকে কমেণ্টবোৰ কৰি গৈ থাকিব আপোনালোকৰ কমেণ্টবোৰে মোক বহুখিনি উৎসাহ যোগায় নেক্সট কালেকশ্যনটো চাওক খুব ধুনীয়া
মাল্টি কালাৰত আছে আৰু লিপ ডিজাইনৰ যিবিলাকে চিম্পল ভাল পায় তেওঁলোকৰ বাবে এইবিলাক এটা পাৰফেক্ট কালেকশ্যন ইয়াৰিংযোৰ চাওক এইযোৰ আহিব ইয়াৰিংযোৰ বিৰাট ধুনীয়া কাম কৰা আছে ইয়াৰিংযোৰ এইযোৰ থাকিব আৰু মই পিন্ধি আছোঁ ছেটটো ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব এইটো দীঘলকৈও পিন্ধিব পাৰিব আপোনালোকে প্ৰাইচটো আহিব অনলি 220 rupees মাত্ৰ 220 টকা ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব অনলি 220 rupees স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব নেক্সট এটা কম্বো দেখুৱাবলৈ আছোঁ বিৰাট ধুনীয়া চাওক গোল্ডেনত আছে এইটো কমপ্লিট যিহেতু লাইটিঙৰ কাৰণে এইটো ফ্ৰণ্ট কেমেৰাৰে ইমান এটা স্পষ্ট নালাগে তথাপি মই পিন্ধি দেখুৱাই আছোঁ বহুত ধুনীয়া এটা কালেকশ্যন কম্বোটো পাব আপোনালোকে সীতাহাৰ কম প্ৰাইজত বিচাৰি আছিলে সেইকাৰণে সীতাহাৰ দেখুৱাবলৈ আছোঁ আৰু এইখিনি সীতাহাৰ ইমিটেশ্যনৰ হ'ব কপাৰ বেষ্টৰ নহ'ব বহুতে আকৌ সুধিব কপাৰ বেষ্টৰ নেকি কাৰণ ইমান কমত কপাৰ বেষ্টত আপোনালোকে নাপায় কিন্তু এইবোৰৰ কোৱালিটি বহুত ভাল ভালকৈ ইউজ কৰিব বহুত দিনলৈ লাষ্টিং কৰিব মই পিন্ধি দেখুৱাই আছোঁ গোটেইখিনি এই চাওক ডিঙিডাল মই পিন্ধিছোঁ আপোনালোকে ধৰিব পাৰিছে খুব ধুনীয়া এটা কালেকশ্যন হয় সীতাহাৰডাল আহিব এইডাল সীতাহাৰডাল আহিব এইডাল আহিব এইডাল যদি এইডাল আপোনালোকৰ ভাল লাগে এই কম্বোটো পাব মাত্ৰ 350 টকাত মাত্ৰ 350 টকাত বিৰাট ধুনীয়া গোল্ডেনৰ মই আপোনালোকক দেখুৱাব পাৰিছোঁ নে নাজানো লাইটিঙৰ কাৰণে গোল্ডেন যিখিনি গোল্ডেন কালেকশ্যন থাকে সেইখিনি অলপ বেলেগ দেখা যায় কেমেৰাত কিন্তু ৰিয়েলত খুবেই মৰম লগা প্ৰাইচটো এই দুটা কালেকশ্যন পাব অনলি 350 rupees আৰু ইয়াৰিংছো আছে এই সেটটোৰ লগত ইয়াৰিংছো আছে ইয়াৰিংছ গলপতা লগতে সীতাহাৰ থাকিব অনলি 350 rupees আপোনালোকে পাব ষ্টক লিমিটেড এই কম্বোটো মাত্ৰ 3 গৰাকীয়ে পাব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছএপত মেছেজ কৰিব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে নতুনত্ব কিবা বিচাৰিলে সেইটোও কমেণ্ট কৰিব আৰু অতি সোনকালে আপোনালোকৰ ওচৰলৈ নতুন কালেকশ্যন লৈ আহিম আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰোঁ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ